জুলি বৰুৱা, আবৃত্তিকাৰ জয়ন্ত দত্ত, আই তোক বগা সাজযোৰে বৰ শুৱনি দেখেও, জন্ম লগ্নৰে পৰা চিৰপৰিচিত মোৰেই সাজযোৰ, আৰু তোৰ উকা কপালখন মই একো বুজি পোৱা নাছিলোঁ অ আই। মোৰ সমনীয়াবোৰে কৈছিল মোৰ যে পিতা নাই, সেইকাৰণে হেনো তয়ে সাজযোৰ পিন্ধ। তোক যে কিমান কুতৰিছিলোঁ পিতাই কথা সুধি সুধি, তই মাথো এটি দীঘল সমনীয়া এৰি দূৰ আকাশলৈ চাই কৈছিলি, সৌ নীলিম আকাশত জিলিকি থকা উজ্জ্বল তৰাটোৱেই যে তোৰ পিতাই। এতিয়া যে মই সকলো বুজি পোৱা হ'লো আই, তোৰ হাতযোৰ বোকা কপালখনে মোক বুকুৰ কোনোবা এটা কোণত কাঁইটে বিন্ধাৰি বিন্ধে অ আই। তই এই হাতযোৰ নিপিন্ধিবি আই, তই এই হাতযোৰ নিপিন্ধিবি আই, তোৰ উকা কপালখনে মোৰ বুকুখন কুৰুকি কুৰুকি তেনেই কঙাল কৰি দিলে অ আই। তোক কাতৰ কৰিছোঁ আই, তই এই বগা হাতযোৰ নিপিন্ধিবি অ আই। ধন্যবাদ।